নমস্কাৰ মই ছেমিম আৰু আপোনালোক সকলোকে পুনৰ চিনিয়ে পায় কাৰণ দিয়াৰ অলৰেডি বহুত ইণ্টাৰভিউ দিছে কাৰণ তেখেত খুবেই বেছি আহ প্ৰিয় এইকাৰণ শব্দটো কৈছো আমি আমাৰ সকলোৰে মৰমৰ ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক ভাল পাওঁ সকলোৱে জানো জুবিন দাস জানো তৰুণ গগৈ ছাৰৰ কথা জানো তেখেতসকলৰ যি কণ্ঠ সেই কণ্ঠটো নিজৰ অংকৰ টিচাৰ হয় তেখেতে মোক কৈছে যে ছেমিম এই কথাটো মোৰ কিন্তু নাজানে দেই চি কলো আজি আমাৰ মাজত আছে আমাৰ সকলোৰে মৰমৰ হিমাংসুদা হিমাংসুদা নমস্কাৰ নে দাদা দাদা বুলি কলে হল আৰু ঘৰুৱা সম্পৰ্কটো ৰাজনীতি কৰা আৰু এইটো অকণমান দীঘল কুৰ্তা আৰু এইটো মানে

ভাল কৰি আছা ভাল কৰি থাকা আৰু কিবা যদি চাকৰি বাকৰি লাগে অলৰেডি ত পঢ়া শুনাটো যেতিয়া ভালকে কৰিব তাই অট'মেটিক চাকৰি পাব আমাৰ চক চোৱা মাজনী ত আমাৰ চৰকাৰৰ দিনতো আৰু বেলেগ ধৰণে চাকৰি দিব পৰা কোনো নাই ন কোনো ধৰণৰ তেনেকুৱা সুৰুঙা নাই গতিকে যদি কচিং চচিং লোৱা মোৰ লগত কনটেক্ট কৰিবা জালুকবাৰীত মই কনটেক্ট এটা দি দিম যাতে অমুকত তুমি কচিং কৰিব পাৰা আৰু তেওঁ তাতে ভাল ধৰণে পঢ়ি শুনি যাতে চাকৰিটো পাব পাৰে পৰীক্ষাটোত যাতে পাছ কৰিব পাৰে মই এই ব্যৱস্থাটো তোমাক কৰি দিম দে আৰু মই যিমান পাৰ কৰিবি চাকৰি উলাইছে ন আজি তাকে ফিল্ডটো অকণমান পাইছো আৰু কৈছে বুলি না মোক লাগিছেনে ফিল্ডটো অলপ পাইছো যিয়ে নহওক এতিয়া সুধিছো আপুনি এই মিমিক্ৰিটো যে কৰে

তেতিয়া আমিও ধৰক তেতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছো নাই কৰা এনেকুৱা তেতিয়া মোৰ ফিজিক্স মেজৰ আছিলে টু থাউজেণ্ড এইটত ডিগ্ৰী তাৰ মই চাকৰিৰ কাৰণে এপ্লাই কৰা আৰম্ভ কৰিছিলোঁ আৰু হেল্থ ডিপাৰ্টমেণ্টত চাকৰিৰ কাৰণে এপ্লাই কৰিছিলোঁ এটা মানুহজনৰ প্ৰতি এটা এট্ৰেকশ্যন এটা থাকিব লাগে মোৰ মিমিক্ৰীটো মই ক'ৰবাত শিকি পেলাই কৰা নাই এইটো এটা এট্ৰেকশ্যনৰ কাৰণে নিজে নিজে আহিছে আচলতে ত' মই এপ্লাই কৰিলোঁ তেখেতে ক'লে যে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ডিভিজন পোৱাসকলক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এবাৰ এনাউন্স কৰিলে তেওঁ তেতিয়া স্বাস্থ্যমন্ত্ৰী আছিলে যে যিসকলে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ডিভিজন পাইছে বিজ্ঞান শাখাত তেওঁলোকে ৰিটাৰ্ণ টেষ্টটো যদি পাছ কৰিছে ভাই ভাত আৰু বেলেগ নাথাকে ডকুমেণ্টেশ্যন হ'ব তেওঁলোকে চাকৰি পোৱাটো নিশ্চিত ত' সেই সময়ত মই সেই খবৰটো পাই পেলাই যথেষ্ট উৎফুল্লিত হৈছিলো কিন্তু সন্দেহ এটা ৰাজনৈতিক ব্য়ক্তিসকলৰ বক্তব্যৰ প্ৰতি আমাৰ এটা সন্দেহ সদায় থাকে যিহেতু হ'বনে নহয় ত সচাই কৈছে নে মিছাই কৈছে কিন্তু এটা সময় আহিল সময়টো অহাৰ পিছত ৰিজাল্ট দিলে পেপাৰত ৰিজাল্ট পালো তাত চাকৰি পালো তথম সেই যিটো ইম্প্ৰেচন মানুহজনৰ প্ৰতি সেই ইম্প্ৰেচনটো মোৰ মনত অন্তৰত সোমাই গ'ল আৰু না বাকীসকলে কোনোবাই ভাল পায় কোনোবাই বেয়া পায় এইটো ব্যক্তিগত কথা মই সেই সময়ৰ কথাটো কৈ আছো ত' সেই সময়ত মোৰ খুব এটা এট্ৰেকশ্যন সোমাই গ'লো আৰু তেওঁৰ প্ৰত্যেকটো ভাষণ মই খুব টিভিত খুব চাই থাকো আৰু চাওঁতে চাওঁতে মানে আৰু সেইমতে মই মই যেতিয়া তেওঁৰ ডিপাৰ্টমেণ্টত চাকৰি এটা পাইছো তেখেতৰ ডিপাৰ্টমেণ্টত ত' সেইকাৰণে যথেষ্ট মই নিজে ভাবিছোঁ যে মানুহজন খুব যি কয় তাকে কৰে চাওঁতে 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 আকৌ দুই হাজাৰ বাৰ চনতো পৰীক্ষা দিলোঁ তে পৰীক্ষা দিলোঁ তাৰ পিছত তাতো পাছ কৰিলো চাকৰি পালো এনেধৰণে ত' আৰু তেওঁৰ বিভাগতে গতিকে তেখেতৰ প্ৰতিৰ মানে কথাবিলাকো মই মাজে মাজে কেতিয়াবা চাওঁ কেনেকে কত আহিল মই নিজে নাজানো কিন্তু ধৰক আহি গ'ল বস্তুটো তেতিয়া লগৰ মানুহৰ আগত কেতিয়াবা কওঁ তেওঁলোকে কয় বোলে মিলি গৈছে আহি এটা মানুহ এজনে মোক গুড়মাৰী গংগাত পেলালে কৈ থকা কৈ থাকোতে ভিডিঅ'টো কৰি পেলাই কোনোবা এটা চেনেলত পঠালে যে এই মানুহজনে শিক্ষা মন্ত্ৰীক উপলঙা কৰিছে গতিকে এখেতক নিউজ কৰিব লাগে তাৰপিছত সেই চেনেলটোত এজন মই নামটো নকওঁ বাৰু খুব এজন ব্যক্তি আছিলে খুব মানে সু হৃদয় ব্য়ক্তি বুলি ক'ব লাগিব তেখেতৰ হিৰ সু হৃদয় এটা বেছি চাগে তেখেতে পাই পেলাই তেওঁ চালে চাই কৈছে এইটো কি ইমান অফেঞ্চ এইটোতো অফেন্স নহয় এইটো এটা মিমিক্ৰি কলা গতিকে এইটো এটা নিউজ এইটো হ'ব নালাগে তেওঁক এটা বেলেগ এটা অনুষ্ঠানত মই এইটো টেলিকাষ্ট কৰিলো তাৰপিছত তেনেকে হাঁহিৰ সঁফুৰা বুলি এটা অনুষ্ঠানত সেই বস্তুটো মোৰ গোটেই ভিডিঅ'টো দিলে ভিডিঅ'টো দিয়াৰ পিছত ৰাজীৱ প্ৰ ৰাজীৱ দাঁৱতে পালে তেওঁলোকো আছিলে অনুষ্ঠানটোত তাৰপিছত তেওঁলোকে মাতিলে

কেতিয়াবা যেতিয়া এটা ধৰণে লাগি থাকে তেতিয়া তাৰ মাজত ধৰি লওক ষ্ট্ৰাগল থাকে কিন্তু মই নিজে সৃষ্টি কৰি লোৱা আমি নিজে এটা এটা চিটুৱেশ্যন ক্ৰিয়েট কৰি লোৱা হৈছিলে সেই চিটুৱেচনটো মই এতিয়া ধৰক মিমিক্ৰিটো কৰি পেলাই ধৰক ষ্ট্ৰাগল মই পোৱা নাই এইখন জগতত কালচাৰেল লাইফত বা চাকৰিৰ ক্ষেত্ৰতো তেনেকুৱা ষ্ট্ৰাগল কৰিব লগা হোৱা নাই ত' ষ্ট্ৰাগল বিশেষ তেনেকুৱা আছে বুলি নাভাবো কিন্তু মানসিকভাৱে কিছুমান ক'ৰবাত এতিয়া দুখ পোৱা বা কিবা পোৱা সেইটো বেলেগ কিন্তু ষ্ট্ৰাগুলটো চবেই সোধে কিন্তু তেনেকুৱা ধৰণৰ ষ্ট্ৰাগুল বুলি মই সেই শব্দটো ইউজ কৰিব নোৱাৰোঁ আচলতে ঠিক আছে এতিয়া আপুনি এজন শিক্ষক লগতে আপুনি এই মিমিক্ৰীবিলাক কৰে বা ছ'চিয়েল মিডিয়াটো আমি দেখি থাকোঁ বিভিন্ন প্লেটফৰ্মত আপোনাৰ কামবিলাক ভিডিঅ'বিলাক দেখি থাকোঁ ত' কেতিয়াবা এনেকুৱা হৈছে নেকি আপোনাৰ যে আপুনি শিক্ষক হৈ পেলাই এইবিলাক কৰিছে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে নেকি আপোনালৈ বা কোনোবাই কোৱা শুনিছে নেকি ত' তেনেকুৱা ধৰণৰ মই নিজে শুনা নাই কিন্তু মই এইটো কাৰণেই কৰিছো যে ধৰক যদি এটা কলা হয় আৰ্ট হয় সেই আৰ্টটোক প্ৰেজেনটেচন দিবলৈ উপস্থাপন কৰিবলৈ আচলতে লাজ বা বেয়া পাব লাগে বুলি মই নাভাবো আৰু শিক্ষকতাটো মোৰ এইটো কৰ্মস্থলীত মই শিক্ষক ত' কৰ্মস্থলীত মই এইবিলাক কৰি নুফুৰো গতিকে টিচাৰ এজনে স্কুলত পঢ়াই ঠিক তেনেধৰণে মই পঢ়াও আৰু স্কুলৰ সময়ৰ বাকীখিনি সময় যিখিনি ধৰক মোৰ ইয়াত গুৱাহাটীত শ্বুটিং হ'ল মই তিনিটা বজাত স্কুল শ্বুটিং হ'লো তাৰ পৰা গুচি আহিলো ৰাতি ইয়াত শ্বুটিংটো কৰিলো কৰি পেলাই গুচি গ'লো তাৰপিছত চিৰিয়েলখন এপিচডটো টেলিকাষ্ট হ'ল ঠিক তেনেকুৱা ধৰণে মিলাই থকা হয় আৰু কিছু প্ৰেছাৰ পৰাই কষ্ট হয় ৰাতিপুৱা আঠটা বজাতে ওলাই আহি ধৰক ৰাতি বাৰটা এটা বজাত উভতি যোৱা হয় গতিকে কষ্ট এটা হয় কিন্তু

ক'ৰবাত কোনোবাই লগো পাব পাৰে বা মইতো আৰু চব মানুহকে ধৰক অচিনাকি মানুহক নামাতো বা কোনোবাই মোক চিনি পাইছে টিভিত দেখি তেওঁ মাতিছে ধৰক চিনি পোৱা নাই মই মই চিনি পোৱা নাই কিছুমান এনেকুৱা ধৰণে ইয়াৰ বহুত এটিটিউড ইয়াৰ বহুত এটিটিউড তাৰপিছত এদিন এনেকুৱা এটা ঘটনা হৈছে যে মই এখন দোকানত অ আৰ এচ কিনিছিলো ইউটিউবৰ ভিডিঅ' তাত মানে তলত এটা কমেণ্ট আহিছে বেয়া শব্দ এটা লিখিছে প্ৰথমে লিখি পেলাই লিখিছে যে ই দুটকাৰ কাৰণে বোলে দৰ দাম কৰে দোকানত ই কেনেকে হিমন্ত হল বোলে এইটো অমুক হিমন্ত মানে সেই বিষটো বেয়া শব্দটো মই কব নোৱাৰো

এতিয়া মই নকও আৰু যে মই তাত কিমান comment কৰি থাকিম যে মই শিক্ষ্কতা কৰো মই কিবা কৰি খাও মই already আছে তে সেই বিলাক বস্তু মইনো কেনেকে কম এতিয়া গতিকে আৰু কিছুমানে ইচ্ছাকৃতভাৱে কিছুমান comment কৰে হয়তো personally মোক বেয়া পোৱা মানুহ থাকিব পাৰে সেইটো কবলৈ তেনেকেও কৰে তো comment ভালো কৰে ভাল comment ৰ মাজত দুইটা বেয়া comment আহে হয় হয় আৰু social media ত এটা বস্তু লক্ষ্য কৰিছো ভাল comment আহি থাকিলে পতককে বেয়া comment এটা দিবলে মানুহে দিগদাৰ পায় আনিজি ফিল কৰে কিন্তু যদি দুজন মানে বেয়া কমেণ্ট দি দিয়ে তেতিয়া মানে কণ্টিনিউ বেয়া কমেণ্ট আহি থাকিবলৈ মানে গতিকে নিচা নিচিনা হৈ গ'ল আৰু ভাল লাগে কৰি ভাল লাগে মোৰ আৰু মই আজিলৈকে নিগেটিভ তেনেকুৱা কথা বতৰাবিলাক কোৱা নাই উপলুঙা সূচক কথা মষ্ট প্ৰবেবলি নাইকোৱা বুলি কলেও ভুল নহ'ব সেই শিক্ষকৰ কিছুমান টেলেণ্ট থাকে যে গানে এনেকুৱা যদি এতিয়া এগৰাকী শিক্ষয়িত্ৰীক যদি ক'ৰবালৈ নিমন্ত্ৰণ কৰা হয় তেখেতক যদি স্কুলৰ পৰা কোৱা হয় যে আপুনি যাব নোৱাৰিব ক্লাছ খতি কৰি যাব নোৱাৰিব এইটো এটা আচলতে চিষ্টেম কৰিব লাগে এই চিষ্টেমটো এনেকুৱা ধৰণে কৰিব লাগে সেই টেলেণ্ট খিনি বিচাৰি উলিয়াই সেইখিনিক ষ্টুডেণ্টক আগবঢ়াই নিয়াত কেনেকে ইউটিলাইজ কৰিব পাৰি এই বস্তুটো ডিপাৰ্টমেণ্টে চিন্তা কৰিব লাগে এইটো কাৰণে চিন্তা কৰিব লাগে আজি সাংস্কৃতিক মহাসংগ্ৰামত যি জ্যোতি সংগীত দেখিছো যি ৰাভা সংগীত দেখিলো ছচিয়েল মিডিয়াত আমাৰ কাৰণে লাজৰ কথা আৰু প্ৰথমে মই ভাবো আমি যদি এটা কৰ্মশালা কৰো অহা বছৰৰ পৰা যদি টিচাৰ প্ৰত্যেক ডিষ্ট্ৰিক্টতে প্ৰত্যেক ব্লকতে এনেকুৱা টিচাৰ আছে যোনে খুব ভাল ছিংগাৰ কোনোবাই নাটক কৰে কোনোবাই অভিনয় কৰে বিভিন্ন ক্ষেত্ৰতে পাম আমি সেই ব্যক্তিসকলক সেই টিচাৰসকলক চিনাক্ত কৰি গৰম বন্ধত হওঁক বা কোনোবা বেলেগ সময়ত হওঁক এটা ৱৰ্কশ্বপ কৰি দিব লাগে যে ৱৰ্কশ্বপটোত আমি ইমানজন ষ্টুডেণ্ট উলিয়াম এই লক্ষ্যটো উলিয়াই তাৰপিছত এনেকুৱা মহাসংগ্ৰাম যদি পতা হয় নহয় এটা আচলতে আমাৰ অসমৰ কাৰণে মানে ইতিবাচক দিশ হ'ব আৰু এতিয়াও মই নেতিবাচক বুলি নকওঁ ইয়াতো ভাল গোৱা ল'ৰা ছোৱালী ওলাব কিন্তু তেওঁলোকে প্ৰপাৰ গাইডেঞ্চত অহা নাই

है टाइम भी नहीं है ज्यादा तो जो हमारे दूसरा पार्टी है कांग्रेस बाकी सब वो लोग पूरा पूरा प्लानिंग में है कि वो लोग जीतेगा आपका आपको क्या बोलना है देखो तो उसमें आपने जो बोला है उससे मुझे हंसी आता है देखो जो हमारा ओपोजिशन का जो स्थिति है पूरा इंडिया में इतना गिर चुका है इतना गिर चुका है जो और उभर के नहीं आ पाएगा तो आसाम में देखो हमारा तो पूरा कुछ दिन पहले का बात है तो हमने बोला था कि हमको फोर्टीन में इलेवेन मिलेगा मैक्सिमम ट्वेल्व लेकिन उन लोगों का जो इरादा है जो उन लोगों का जो काम काज हम देख रहे हैं हम अब बोलेगा कि असम में हमको फोर्टीन में फोर्टीन मिलेगा तो एकदम लिख के रखिए आप लोग जो नेशनल मीडिया जिस दिन आएगा रिजल्ट देने का समय में हम यहाँ पे लिख के देंगे आप लोग उस दिन मुझको बुलाइएगा मैं खुल के दिखाऊंगा फोर्टीन में फोर्टीन आएगा ठीक है तो इससे ज्यादा हमको और बोलने का इरादा नहीं तो हम जब राजस्थान में वो इलेक्शन जो प्रसार में गया था तो आसाम का ओपोजिशन बोल रहा था कि ये यू ही चला जाता है अरे भाई उसमें लिस्ट देखो हमारा सेंट्रल कमिटी का लिस्ट देखो हमको कहाँ कहाँ स्टार कैंपेनर बुलाया है और उस दिन एक मीटिंग में गया उन लोगों का जो प्यार देखा राजस्थान में तो वो भी ये लोग आसाम का पॉलिटिशियन बोल रहा है कि वो पैसा देके खरीदा है तो देखो इतना से कैसे चलेगा तो हुआ मेंटेलिटी लेके तो हमारा असम में क्या पॉलिटिक्स करेगा है कि नहीं तो हम बोल रहे हैं एकदम उत्तम आंसर है तो फोर्टीन में हमको फोर्टीन ही मिलेगा तो तो, तो देखो तुमको तो तुम हाथ ताली मारना है लेकिन आसाम के राइस आगे हाथ ताली मार दिया है अभी हमारा देखो हमारा जो समस्ती पुनर्निर्धारण हो गया ना तो उसमें कोई कोई का प्रश्न रहा कि मुस्लिम वोटर वहाँ चला गया हिंदू वोटर वहाँ चला गया तो ये चलने वाला का वो जो सिलसिला था उन लोगों ने निकाला है तो जो जहां जाने वाला है जाने दो हमको फोर्टीन में फोर्टीन मिलेगा ठीक है কব দে মই মানে এনেকুৱা ফিল্ডত গুচি গৈছো ন বা যে সঁচাকে কৈ আছে এতিয়া মই মাজত মানে মাত দিবও পৰা নাই আপোনালোকে কমেণ্ট কৰিব দেই মানে কি ক'ম আৰু কিন্তু সেই বস্তুটো বা কিছুমান মানুহৰ মই এটা কথা খুব বেয়া পাওঁ মানে এদিন এজনে ফোন কৰিছে ৰাতি বাৰটা বজাত যে কৈছে যে সেই বাক্যটো ক'বলৈ বেয়া লাগিছে মই বোলো মই শুই আছো তেখেতে আকৌ জোৰ কৰিছে কৈছে কব লাগে তেনেকে ইউজ কৰিবলৈ বিচাৰিলে বেয়া লাগে কেতিয়াবা আৰু মানে কি মই ইমান ডাঙৰ কাম এটা কৰি থকা নাই পৃথিৱীত নোহোৱা কাম এটা হয়তো আৰু বেলেগে বেলেগেও ভইচটো মিমিক্ৰী কৰিব পাৰে একো ডাঙৰ কথা নহয়

মানে কিবা এটা জুবিন দাৰ বিষয়ে কিবা ক'বলৈ ভয় লাগে আৰু জুবিন দাউনিক এজন লৰা ধুনীয়া কৰিছিলে কিন্তু সেই জুবিন দাৰ ভইচটো একেবাৰে বেলেগ আচলতে সেই ভইচটো দিবলৈ অকমান মানে মিমিক্ৰেট আজিলৈকে কোনেও পৰা নাই আৰু সেই লৰাটো অলপ হৈছিলে মইও কৰিছিলো কিন্তু মই সেইটো কবলৈ মানে জুবিন দাক ভাল পোৱা প্ৰত্য়েকজন লিখি দিয়ে সেইটো আপোনাৰ টি আৰ পি টো পায় পৰ্টেলটোৱে বা চেনেলটোৱে কিন্তু মানুহটোৱে যে খুব গালি খায় কেনেকুৱা বেয়া বেয়া গালি পাৰে নহয় গতিকে জুবিন গাৰ্গ জুবিন দাৰ মিকি কৰিবলৈ অকণ ভয় লাগে কিবা সোধা আৰু শুভকামনা আছে ঠিক আছে কাও কি ভাল লগা ঠিক আছে সুমা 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 মিঠ বুজা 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 মোর মন প্রেম রনয় ববা ম তোমার বাবে থাকি মই মাই রোয সুমা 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 বুজা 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 মুডুমান পে্মরেনোয ভুভা মে ময় তোমার বাবে থাকি মাময় রো সুমা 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 মিঠ ম নারি নানি নারাজ নারাজ মজা সঁচাকে দিয়ে আসল টেলেন্ট বোলা বস্তুটো ন কৃষ্ণ গান এটা মই কৰিছিলো আশাৰ ৰেঙনি বুলি ঋতু ৰাণী মৌচুমী বুলি এগৰাকী চিংগাৰ আছে তেওঁ টিচাৰ চাবজেক্ট টিচাৰ ত কৰিছিলো মই জুবিন দাকো শুনাইছিলো জুবিন দাক বহি বহি ওচৰতে শুনালো গানটো এই তাৰপিছত জুবিন মাৰিছো আৰু মোক নাই সেইটো মানে কি কৰিব মই একো তেনেকেই গাওঁ টান এটা ক'ৰবাত চাগে এই চিঞৰ বাখৰটো বেছি ভাল পাওঁ আৰু অকণমান ওপৰত গোৱাটো গতিকে সেই আৰু চাওঁ যদি সকলোৱে আশীৰ্বাদ দিয়ে সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছো সেৱা জনাইছো কোনো মানে কি ধৰক মিমিকিটো এটা কলাৰ কাৰণেহে কৰি আছো কোনো ভুল বুজিব নালাগে না মই ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হব পাৰিম না মই জুবিন গাৰ্গ হব পাৰিম কোনো কাৰো জেগা লব নোৱাৰে যিটো মিমিক্ৰিটো এটা কলা গতিকে সেই কলাটো উপস্থাপনহে আৰু সঁচাকে এইটো তাৰমানে কলা হয় তেখেতৰ আৰু ওপৰৰ পৰা লৈ কিছুমান বস্তু আমি যে ভগৱান বা আল্লাই দিব লাগিব সঁচাকে গান গাব কিন্তু চবে নোৱাৰে ঠিক তেনেকে মিমিক্ৰী চবে কৰিব নোৱাৰে হয়তো মই কৰিবও নোৱাৰিম তেখেতে কৰি আছে কাম কৰি যাওক ভাল লাগিল শুভেচ্ছা থাকিলে শিক্ষক

যিটো প্ৰাইভেট স্কুলতকে হয়তো হয়তো শব্দটো ইউজ কৰিছোঁ যথেষ্ট তেওঁলোকৰ গুণগত মানদণ্ড উন্নত হয়তো শব্দটো কৈছোঁ দেই এইটো বিতৰ্কিত মানে বিতৰ্ক হ'ব নালাগে সেয়ে তাৰ পিছতো কিয় হোৱা নাই কে মই ভাবো গভমেণ্টে এটা ষ্টেপ যদি লয় ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বহুত ষ্টেপ লৈছে বহুত অসম্ভৱ বুলি ভাবা ষ্টেপো লৈছে গতিকে এটা ষ্টেপ যদি লয় মই এইটো অনুৰোধ জনাইছো তোমাৰ ভিডিঅ'টোৰ জৰিয়তে যে চৰকাৰী চাকৰিয়ালৈ যেনেকে লিখি দিছে যে চৰকাৰী দুটা বাচ্ছাতকৈ কৰিব নোৱাৰে তাৰে এটা বাচ্ছা এটলিষ্ট এটা বাচ্ছা চৰকাৰী বিদ্যালয়ত পঢ়াৰ কাৰণে যদি বাধ্যতামূলক কিবা এটা কৰি দিয়ে মই কৈছো মই ভাবো মই নিজে ফিল কৰো একদম ফ্ৰম মাই হাৰ্ট মই একদম মোৰ অন্তৰৰ পৰা ফিল কৰো যে চৰকাৰী বিদ্যালয়সমূহ নিজে নিজে ভাল হ'ব শিক্ষক একেখিনিয়ে থাকিব তাৰ ফিডবেকটো আপোনালোকে অনুভৱটো কৈছো হাণ্ড্ৰেড পাৰ্চেণ্ট ভাল হ'ব ট্ৰেইনিং চেইনিংখিনিতো চলি থাকিব কিন্তু কৰ্মচাৰী বা এম এল এ মন্ত্ৰী বা চৰকাৰী বিষয়ববীয়াসকল বা জনপ্ৰতিনিধিসকল সকলোৰে যদি দুজন বাচ্ছা আছে এজন হলেও চৰকাৰী মাধ্য়মত যদি চৰকাৰী বিদ্যালয় দিয়াৰ ব্যৱস্থা এটা যদি বাধ্যতামূলক ভাৱে কৰে আমাৰ চৰকাৰী যিটো মাধ্যমটো বিদ্যালয়সমূহ নিজে নিজে আহ্বান জনাইছো কোনোবাই প্ৰশ্ন সুধিব পাৰে তোমাৰ ছোৱালীটো কত দিছা স্কুলত দিব হোৱা নাই চেষ্টা কৰি আছো হয় কিছুমান মানসিকতাটো এনেকুৱা হৈ গ'ল যে আমি দিবলৈ নিবিচাৰো কি কাৰণে এইটো মানসিকতা আহিল কোনো ইনভম্প নাপায় এতিয়া মই মোকো যদি কয় বা

গতিকে এতিয়া ইউটিউবটো এৰিব নোৱাৰা হ'ল কিন্তু মই কৈছো যে হাই কোৰ্টত আমি যাব পাৰিম চিনাকি মানুহ গতিকে সকলো ফালে তেওঁ আগবাঢ়ি যাওক অসমৰ ৰাইজে আঁকোৱালি লওক সেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা আৰু মোৰো ভাল হওক সমাজখনৰো ভাল হওক সকলোৰে ভাল হওক ধন্যবাদ